চলিব কম নহয়তো, কিবা বৰ কম হ'ব কম হ'বহে লাগিছে পায়। কোমোৰা দুটা, তাৰপিছত বন্ধাকবি, বিলাহী, কম নহ'লে হয় আৰু, বেছি হ'লে ভাল, কিন্তু কম হ'লেহে দিগদাৰ হ'ব পায়। এতিয়া মানুহ কিমান আহিব আকৌ সেইটোহে লাগে। মানুহ কমকৈ আহিলে বা একো নাই, যদি বেছিকৈ আহে আৰু কি তেতিয়া নহ'বই দেখোন। খবৰটো ল'ব লাগিব পায় কিমান আহিব, কোৱা মতে বেছি নাহে বোলে, দুই তিনিটামান আহিব, তেনেকৈ বা হ'বগৈ, বেছি আহিলে আকৌ দিগদাৰ হ'ব পায়। কোমোৰা বা আৰু দুটাই হ'ব, কিন্তু এইবোৰ শাক পাচলিবোৰহে অলপ বেছিকৈ আনিব লাগিব নেকি, বন্ধাকবি, গাজৰ, আলু, এইবোৰ চাউলৰ বস্তাটোকে আনিবলৈ পাহৰি থাকিলোঁ, গোটেই আলুৱে চালুৱে চব আনিলোঁ, চাউলৰ বস্তাতে থাকি আহিলে নহয় দোকানত। মই আৰু নাযাওঁ আৰু, এই পুতুকনক কৈ পিনে ওলাম, পুতুকনৰ চাইকেলখনত লৈ আনিবলৈ ক'ব লাগিব আৰু, মই সেই ইমান ডাঙৰ গধু বস্তাটো দাঙিব নোৱাৰোঁ পায়, সেইটো হেৰি পুতুকনকে অনাব লাগিব। মানে হেৰি কি বুলি কয়, এইবোৰ যা যোগাৰ মানে হেৰি আকৌ, আমাৰ হেৰি পৰহিলৈ মানে আমাৰ হেৰি ছোৱালীজনী আহিব, জুলি কথা কৈছোঁ, তাৰপিছত জোঁৱাইও আহিব, বোলে আঠমঙলাটো বোলে পৰহিলৈ খামহে আৰু, মই সেই বুলিয়ে গোটেইবোৰ এইবোৰ গোটাইছোঁ বস্তুবোৰ, হাঁহ মাংস লগত বোলে কোমোৰাটো দিম আৰু, তাৰপিছত আৰু বজাৰৰ লোকেল মাছ আনিম, তেনেকৈ কিবা এটা কৰিব লাগিব, সেইকাৰণে গোটেই যা যোগাৰ কৰি আছোঁ আৰু, চাউলৰ বস্তাটোৱে পাহৰি থাকিলোঁ নহয়, সেইটো আমাৰ পুতুকনকে কৈ পিনে অনাব লাগিব। এতিয়া পৰহিলৈ আহিলে হেৰি কি বুলি কয় গোটেইবোৰ এতিয়া গোটাই মেলি থৈছোঁ আৰু। ঐ পুতুকন, তোৰ ভাগৰ চাইকেলখন আছে নাই? আছে আকৌ, কিবা লাগিছিলে নেকি? লাগিছিলে মানে তই আনিবিগেচোন, এই তোৰ ভাগৰ চাইকেলখনতে আৰু সেই ভেকুলা দোকানৰ পৰা চাউলৰ বস্তাটো লৈ আনিবিগে, মই আকৌ পাহৰি থাকিলোঁ নহয়, চাউলৰ বস্তা এটা কিনি থৈছোঁ 10 কেজিয়া, লৈ আনিবিগেচোন। লৈ আনিমগৈ লৈ আনিমগৈ, কিবা হ'ব নেকি, গোটেই কোমোৰাই চোমোৰাই চব গোটাই থৈছে যে। পৰহিলৈ আমাৰ জুলিহঁতে আহিব নহয়, জোঁৱাইও আহিব, বোলে আঠমঙলাটো বোলে পৰহিলৈ খামহে আৰু, মই সেইকাৰণে গোটেই কোমোৰাই চোমোৰাই গোটাই থৈছোঁ, তই আকৌ সেইদিনা আহিবি আকৌ দেই লাগি ভাকি দিবলৈ। সেই হয়নে, জুলিহঁতে আহিব? অঁ আহিম আহিম, লাগি দিমহে বাৰু, মই আকৌ গমেই নাপাওঁ নহয়, উঠনি ৰাতিপুৱা পটপটি বাইদেউ গৈছিলে আমাৰ ঘৰলৈ, মোক আকৌ কথা এষাৰ কোৱাই নাই, হ'ব বা আহি দিম। হ'ব হ'ব লৈ আনিমগে, অকলে যাম, নিজৰ বস্তু নিজে আনিমগে, কাকো লগত নিনো, অকলে যাম, ঝুকে কাৰণেই পুষ্পা দাস। তেৰি ঝলক সৰফি শ্ৰীবল্লি নে নামদক বৰফে, ঝুকে কাৰণেই শালা পুষ্পা দাস।